প্ৰথমে সকলোকে নমস্কাৰ জনাই আদৰণি জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ' মাজলৈ বন্ধু বান্ধৱীসকল আজিও আপোনালোকলৈ লৈ আহিছোঁ টেষ্টি টেষ্টি কেইটামান ৰেচিপি কেনেধৰণে বনালোঁ আপোনালোকে প্ৰথমবাৰ শেষলৈকে চাব নিশ্চয় ভাল পাব যিসকলে নাজানে মানে অকণমান হ'লেও উপকৃত হ'ব আজি ভিডিঅ'টোৰ পৰা সেয়েহে ৰাতিপুৱাই ৰাতিপুৱাই সাজৰি হৈ লৈ আহিছোঁ কি কি দেখুৱাই আছোঁ আপোনালোকে নিশ্চয় গমেই পাইছে ন মানে হোটেলতে আছোঁ বুলি আৰু ৰাতিপুৱা সময়ত মই প্ৰায়ভাগ হোটেলতে থাকোঁ আৰু ধৰক আমাৰ মানে ৰাতিপুৱা শুই উঠিয়ে আৰু গা পা ধুই ডাইৰেক্ট মানে হোটেলত কি বনাম আজি ভিডিঅ' কি দিম সেইবিলাকেই চিন্তা কৰা হয় ইতিমধ্যে সকলোৱে কামে কামে ব্যস্ত হৈ আছে ময়ো কেমেৰাটো অকণমান পকাই পেলাই আপোনালোকলৈ এটা ৰেচিপি আগবঢ়াবলৈ লৈছোঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় আৰু নতুনকৈ যদি কোনোবাই চাই আছে আৰু চেনেলটি ছাবস্ক্ৰাইব এটা মাৰি থ'ব আৰু যিমান পাৰোঁ এনেধৰণৰ অৰ্থপূৰ্ণ ভিডিঅ'বিলাক আপোনালোকক মানে দেখুৱাবলৈ চেষ্টা কৰিম লগতে যিসকলে নাজানে উপকৃত হ'ব বুলি ভাবিছোঁ আৰু আহক আৰম্ভ কৰি দিওঁ এইফালে দেখিছেনে পানীলাও ফুলকবি আলু সকলো কামে কামে ব্যস্ত মানে সেইয়া এইজনে আকৌ চিংৰা বনাই আছে বৰাবৰ সিহঁতি দুইটা কাৰিকৰ এইফালে চাটনি বনাই থকা হৈছে মানে সকলো মানুহ চব কামে কামে আৰু সকলো কামে কামে লাগি আছে আৰু সেইফালে আকৌ মই বহীলৈ কি গোটাই লৈছোঁ চাওকচোন বিলাহী লগতে এয়া বকলিকবি বকুলী কবি মই খাই বৰ ভাল পাওঁ সেয়েহে মানে এয়া গোটাই লৈছোঁ লগতে ভাবিছোঁ আজি বকলিকবি একদম সাধাৰণভাৱে বিলাহীৰ লগত বনাম এনেকৈ হাতেৰে মানে ছিঙি ছিঙি এয়া চব চিঙা হৈ গ'ল ইতিমধ্যে গৰম পানী দি দিলোঁ মানে ইয়াত উতলা গৰম পানী দি নিমখ দি পেলাই মই কমেও ধৰক থাৰ্টি মিনিট ৰাখি থ'ম এইফালে দেখিছেনে পিঁয়াজৰ গজালি ওলাই গ'ল আদা নহৰু পিঁয়াজ সকলোখিনি গোটাই লৈছোঁ সেইফালে গৰম পানী উতলা গৰম পানী ঢালি দিছোঁ নিমখ দি দিছোঁ বিলাহীকেইটাও ঠিক একেদৰে কৰিম আমি মানে এনেকুৱা পাচলিবিলাক যে উতলা গৰম পানী দি দিওঁ নিমখ অকণ দি দিওঁ তাৰপিছত ধৰক ভালকৈ ধুই লওঁ মানে গৰম পানীয়ে ধোৱাৰ উপৰিও আকৌ এবাৰ ঠাণ্ডা পানীয়ে ধোওঁ কিয় কওকচোন যিহে ৰাসায়নিক সাৰ ব্যৱহাৰ কৰা হয় নহয়নে চাওক সকলোখিনি কি ধুনীয়াকৈ গোটাই লৈছোঁ দেখিছানে বিলাহী বিলাহী মানে সিজিয়ে গ'ল এইফালে আকৌ গ্ৰীণ মটৰ যে হেৰি দেখুৱাইছিলোঁ বন্ধাকবি সেয়া সি বনাই আছে গ্ৰীণ মটৰ বন্ধাকবি আলু মানে আমাৰ কিচেনত থকা ল'ৰাটোৱে বনাই আছে আৰু মই এইফালে কেৰাহী পাতি দিলোঁ মই যিটো মানে ৰেচিপি বনাম সেইটোহে আপোনালোকক দেখুৱাব বিচাৰিছোঁ লগে লগে মানে সিহঁতি বনাই থকাবিলাক অকণ অকণ দেখুৱাইছোঁ আৰু তেল ইতিমধ্যে গৰম হৈছে আৰু মই লাহে লাহেকৈ মানে এতিয়া পাচলিখিনি এটা এটাকৈ যোগ কৰিম প্ৰথমতে পিঁয়াজখিনি দি দিলোঁ বন্ধু বান্ধৱীসকল মই মানে ধৰক কেনেধৰণে যিটো ভিডিঅ' আপোনালোকলৈ আগবঢ়াওঁ তাতে এটা ৰেচিপি আগবঢ়াওঁ এইটো চেনেলত ইটো চেনেল হ'লে বাৰু ব্লগবিলাকেই দিওঁ এইটো চেনেলত মানে এটা ৰেচিপি থাকেই আৰু আপোনালোকে দেখিবলৈ পাবই যিহেতু চেনেলটো নামেই কেনেকুৱা দেখিছেই নহয় আপোনালোকে এটা ৰেচিপি মানে থাকিবই লাগিব আৰু এইকেই মানে ভয় চভাৰ কৰিবলগীয়া হৈছে কিয় কওকচোন এনেকুৱা কাহ হৈ আছে মাতটো মানে ফাটি গৈছে আপোনাক যদি ডাইৰেক্ট ডাইৰেক্ট মানে চিঞৰি চিঞৰি কথা কোৱা হয় আৰু আপোনাৰ ফাটিহে যায় এয়া চাওক নহৰু পিঁয়াজ জলকীয়া সকলোখিনি মানে অকণমান ভাজি লৈছোঁ মই আকৌ এইবোৰ পিঁয়াজ জলকীয়া নহৰু বেছি মানে ৰঙা হ'বলৈ নিদিওঁ কিয় কওকচোন এনেও মই এই চব্জিখিনি এতিয়া ভাজিম তেতিয়াতো ৰঙা হ'বই সেয়েহে আগতীয়াকৈ পিঁয়াজখিনি মই ৰঙা হ'বলৈ নিদিওঁ সেই চব্জিখিনি ভাজি থাকিম যেতিয়া সেইখিনিও সুন্দৰকৈ গলি যাব লগতে আপোনাৰ মানে ভজা হৈ যাব নহয় জানো সেয়েহে মানে মানে চববিলাক পাচলিতে মই মানে পিঁয়াজখিনি ৰঙা হ'বলৈ নিদিওঁ আমাৰ গৃহিণীসকলে এটা কথা মন কৰিবচোন এই ফুলকবিতকৈ বকুলি কবি সিজোঁতে অকণমান দেৰি লয় সেয়েহে নাই উতলা গৰম পানীত নতুবা আপোনাৰ অকণমান মানে বইল কৰি ল'লে বেছি ভাল এতিয়া সোৱাদ অনুসৰি নিমখটো দিছোঁ নিমখটো আগতীয়াকৈ দিছোঁ যিহেতু পাচলিখিনি সুন্দৰকৈ সিজিব আৰু এইবিলাক কবিবিলাক বিশেষকৈ মানে ফুলকবিয়ে হওক বগলী কবিয়েই হওক আপোনাৰ বন্ধাকবিয়ে হওক যথেষ্ট মানে ৰাসায়নিক সাৰ ব্যৱহাৰ কৰা হয় সেয়েহে অকণমান সুন্দৰকৈ গৰম পানীত ধুই লোৱাটো অত্যন্ত জৰুৰী বুলি ভাবোঁ মই আৰু এয়া চাওক মাজে মাজে ঢাকি দিছোঁ মাজে মাজে চাই আছোঁ সেয়া মানে অকণমান অকণমান কেৰাহীত লগালেখীয়া কৰিছে এনেকুৱাতে এটা বস্তু যোগ কৰিব লাগিব এতিয়া সোৱাদৰ অনুসৰি হালধি নিমখ আৰু হালধি সোৱাদৰ অনুসৰি দিছোঁ আৰু বাকী বিশেষ মছলা মই ব্যৱহাৰ নকৰোঁৱেই আদা নহৰু আৰু লগতে পিঁয়াজ জলকীয়া থাকেই সেইফালে হোটেলতে আছোঁ দেখিছে নে বনাই আছোঁ চবেই গোন্ধ লৈ আছে আৰু কাষ্টমাৰবিলাকে অকণমান কেৰাহীত লগাই লগা যেন কৰিছে মানে বৰ ধুনীয়াকৈ ভাজি লৈছোঁ এনেকুৱাতে এটা বস্তু মই যোগ কৰিম সেইটো কি বস্তু জানেনে এইয়া গৰম পানী অলপ অলপ মানে ধৰা লেখীয়া কৰিলে মানে গৰম পানী অকণ দি দিব লাগে যদি বেছিকৈ ধৰি যায় কেৰাহীত ধৰক তিতা তিতা ভাপ এটা আহিব নহয়নে সেয়েহে অলপ অলপ বোলে কেৰাহীত লাগু লাগু কৰিছোঁ আৰু এনেকুৱাতে দি দিব লাগে বস্তু ধুনু ধুনুকৈ হৈ গ'ল এতিয়া অকণমান সময় আৰু সিজিব দিছোঁ এটা বস্তু জোক কৰিবলৈ আছে দেই অকণমান দেৰিকৈ ৰ'ব আপোনালোকক দেখুৱাম বাৰু কিয়নো নেদেখুৱাম ন এইয়া চক খুব ধুনীয়াকৈ উতলিছে দেই আলুটো সিজিছেনে চাইছোঁ মানে আলু সিজিলে জানিব আৰু কবিও প্ৰায় সিজিছে আৰু এনেকুৱাতে এটা বস্তু জোক কৰিবলৈ আছে এইয়া বিলাহী মানে আলুখিনি সিজাৰ পাছত বিলাহীখিনি দিছোঁ আপোনালোকেও তেনেকৈয়ে কৰিব যিহেতু এতিয়া বিলাহী খুব টেঙা হ'বলৈ ধৰিছে আমাৰ এইফালে বৰ টেঙা বিলাহী ওলায় সেয়েহে মই চাইছোঁ যে কবি আৰু আলু সিজিছেনে নাই তাৰপাছত অকণমান সময় ঢাকি দিলোঁ বৰ বিশেষ এটা দেৰিও ঢাকি থ'ব নালাগে এতিয়া আকৌ চাইছোঁ এইয়া খুব ধুনীয়া লাগিছে কালাৰটো কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ ময়ে ধুনীয়া লাগিছে বুলি ক'লে নহ'ব আপোনালোকেও ক'ব দেই এই আছ শেষৰ বস্তুটো আদা আৰু অকণমান মানে চফ জিৰা এনেকৈ যে ৰাতিপুৱা ৰাতিপুৱা মই সিজাই পেলাই খাওঁ যে মানে চফ আৰু জিৰা দুইটা বস্তু মিলাই সিজাই পেলাই খাওঁ খাই পেলাই ধৰক সেই তাৰ যিখিনি মছলাখিনি থাকি যায় ন চেকি পেলাইহে খাওঁ ইয়াতে যোগ কৰি দিলোঁ হৈ গ'ল দেই পানীটো মানে শুকুৱাই দিলোঁ চব্জি হৈ গ'ল লগতে মোৰ চেনেলৰ তৰফৰ পৰা আপোনালোকক মৰম যাচিলোঁ আজিলৈ আহিছোঁ কাইলৈ আকৌ লগ পাম